আজি আপোনালোকে চিন্তা কৰক, জাগিৰোডত বহুত বিধায়ক আছিল, জাগিৰোডৰ সেই আই বিটো সদায় তেনেকে পৰি আছিল, জাগিৰোড পৰিৱৰ্তন হ'ব পাৰে কোনেও চিন্তা কৰা নাছিল, আজি পীযুষ হাজৰিকা ডাঙৰীয়াই সেই সপোন দেখিবলৈ সাহস কৰিছিল বাবে আজি জাগিৰোডৰ জীৱনলৈ পৰিৱৰ্তন আহিল। সপোন দেখাৰ সাহস লাগিব আৰু সপোন দেখাৰ বাবে জাগিৰোডৰ ৰাইজৰ আশীৰ্বাদ লাগিব। 114 কোটি টকা এটা দিনত জাগিৰোডৰ মানুহে, আগতে কেতিয়াও, মই 20 বছৰ ধৰি বিধায়ক হৈ আছোঁ, বহুকেইজন জাগিৰোডৰ বিধায়কৰ লগত মই একেলগে কাম কৰিছোঁ, কাকো মই সমালোচনা নকৰোঁ, পৰিৱেশ নাছিল। আজি আমাৰ অসমত এটা পৰিৱেশ নিৰ্মাণ হৈছে আৰু পৰিৱেশ নিৰ্মাণ হৈছে বাবেই আজি আমি মৰিগাঁওৰ দৰে জাগাটো মেডিকেল কলেজ বনোৱাৰ কথা চিন্তা কৰিব পাৰিছোঁ। আজি পৰিৱেশ নিৰ্মাণ কৰাৰ বাবে আজি আমি জাগিৰোডত বৃহৎ উদ্যোগৰ আমি সপোন দেখিব পাৰিছোঁ আৰু মোৰ সপোনটো বহুত আগলৈ। মই যেতি মাজে মাজে কওঁ যে ব্ৰহ্মপুত্ৰৰ তলেদি টানেল হ'ব, মানুহে মোক হাঁহে। এতিয়া সাহসেৰে কৈছোঁ কাৰণ হোৱাটো নিশ্চিত হৈ গ'ল। যেতিয়া মই আঁচনিবিলাকৰ কথা কওঁ তেতিয়া মানুহে কয় যে কেনেকৈ সম্ভৱ, অসমৰ মানুহৰ আশীৰ্বাদ থাকিলে অসম্ভৱকো সম্ভৱ, দিনকো ৰাতি কৰাৰ শক্তি আমাৰ আছে, একেলগে মিলি আমি সেই সপোন দেখিম আৰু সেই সপোন আমি বাস্তৱত ৰূপায়িত কৰিম। শৰাইঘাট যুদ্ধত লাচিত জিকিব বুলি কোনেও ভবা নাছিল, কোনেও ভবা নাছিল, কিন্তু লাচিতে জিকি প্ৰমাণ কৰিছিল যে অসমীয়াই সকলো কৰিব পাৰে আৰু সেই নতুন দিনৰ বাবে আমি সাজু হ'ব লাগিব। 2024 বৰ্ষ অসমৰ বাবে সুন্দৰ হওক, অসমৰ বাবে সমৃদ্ধিশালী হওক। 2024 চনত ভগৱান আৰু আমি সকলোৱে আশা কৰিছোঁ নৰেন্দ্ৰ মোদী যাতে তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হয়, আমাৰ ৰাজ্যখনক আৰু আমাৰ দেশখনক গৌৰৱৰ এক নতুন গাথালৈ মোদী ডাঙৰীয়াই যাতে লৈ যাব পাৰে। আজি আমাৰ কল্পনা সীমিত নহয়, আজি আমি চন্দ্ৰলৈও যাব পাৰোঁ, G20ৰ সভাও আমি ভাৰতত কৰিব পাৰোঁ। এদিন যি আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ এপইণ্টমেণ্ট নাপাইছিল, সেই ভাৰতৰ প্ৰধানমন্ত্ৰী আমেৰিকাত গ'লে আমেৰিকাৰ সংসদে থিয় হৈ আমাৰ প্ৰধানমন্ত্ৰীক অভিবাদন কৰে। এয়া নতুন ভাৰত, এয়া নতুন অসম। 2024 চনে সেই নতুন ভাৰত, সেই নতুন অসমৰ সংকল্পক আৰু শক্তিশালী কৰক। বিকশিত ভাৰত, বিকশিত অসম, আত্মনিৰ্ভৰশীল ভাৰত আৰু আত্মনিৰ্ভৰশীল অসমৰ এক নতুন গাথা নিৰ্মাণ হওক। মোৰ সুৱনা, মোৰ সুফলা, সুজলা এই অসমখনে আৰু আগবাঢ়ি যাওক। 2024 চনৰ বৰ্ষটো অসমবাসী ৰাইজৰ বাবে মংগলময় হওক। 2024 চনৰ বৰ্ষটি জাগিৰোডৰ উন্নয়নৰ বাবে এক মাইলৰ খুঁটা হৈ ৰওক, তাকেই পৰমপিতা ভগৱানৰ ওচৰত কামনা কৰি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ, জয় হিন্দ, বন্দে মাতৰম। মোৰ লগত আকৌ এবাৰ সংকল্পৰে সৈতে আকৌ এবাৰ মোৰ লগত একেলগে কওক, ভাৰত মাতা কি, ভাৰত মাতা কি, ভাৰত মাতা কি, জয় আই অসম, জয় আই অসম। বহুত বহুত ধন্যবাদ, জয় হিন্দ, বন্দে মাতৰম। পীযুষ হাজৰিকাৰ কাৰণে এটা দীঘলীয়া হাততালি, জোৰে জোৰে জোৰে, ঢিলা হৈছে, এতিয়াতো মানুহে হিংসা কৰিব পীযুষ হাজৰিকা ৰহাতে MLA হৈ নাথাকিল কিয় বুলি। সেইকাৰণে আপোনালোকে বহুত ডাঙৰ এটা হাত চাপৰি বজাওক পীযুষ হাজৰিকাৰ কাৰণে, বহুত বহুত ধন্যবাদ। কিন্তু আমি শশীকান্ত দাসকো শক্তিশালী কৰিব লাগিব যাতে ৰহাও ভাল হৈ যায়, হয় নহয়? ধন্যবাদ।